তো পুরা রেডি আমি রে বেগ চেগ লই তো বান্ধি লৈছো রছি এডাল তো মো ক্লাস কেবল ললো এডাল পুরা DT161203 RS200 এটা এডালে লগাব দেই নহলে কি হব হব মোর বাইক পঠিয়ে চাই না কালি লাস্ট ভিডিওত কইছিলো কি এইটো অরুণাচল যাম বলি ৰাতিপুৱাতে তো এতিয়া বাজিছে 6:29 2.5 ঘণ্টামান লাগিব পাম দে বেছি গোটেই কুঁৱলীয়ে কুঁৱলী এইফালে লগতে কি কৈছা ডাৱৰ তো পুৰা ৰেডি আমি সকলে এতিয়া যাম অৰুণাচল পুৰা এইফালে কুঁৱলীয়ে কুঁৱলী তই দেখিয়ে নাপাবা ক'লা ভূত তাই দে চৰ মাৰিলেও দেখি নাপাবি ওচৰ পৰা তো এতিয়া গৈ থাকোঁ আৰু গোটেই এনেকৈ এনেকৈ ওচৰ পৰা চালে যে গোটেই মিহি মিহি এনেকৈ দেখিব আৰু আকৌ জানো নাই মিহি মিহি কিবা এটা দেখিব আৰু মিহি মিহি কিবা এটা দেখিব আকৌ ওচৰ পৰা পুৰা কুঁৱলী কৈ দেখিয়ে নাপাওঁ তো এডাল ল'লোঁ 237 নাইকেইটা ডিলাৰ বা টিংখাঙত নেপালোঁ মই যোৱাবাৰ বাইক আনিছিলোঁ তো এইটো DT161203 অনলাইনতো চালোঁ অনলাইনতো নাপালোঁ তো ডাইৰেক্ট লৈ ল'লোঁ মাৰ্কেটৰ পৰা চলো এতিয়া অৰুণাচল গৈ আছোঁ ঠাণ্ডা কিন্তু পৰিছে আৰু দেই মা প্ৰথম ডিচেম্বৰ নৱেম্বৰতে ইমান ঠাণ্ডা হয় নাই জানুৱাৰীত কেনেকুৱা ঠাণ্ডা হ'ব বাৰু জানুৱাৰীটো আছে অঁ যেনেকৈ এবাৰ গৰম বেছি হৈছিলে ন ঠাণ্ডাও সিমানে হ'ব মানে বেছিয়ে হ'ব মানে তাৰ ৰ'দটো ওলালে হ'লেও কুঁৱলীখিনি গুচা নাই বাগানৰ পোৱালি ঠাণ্ডা লাগিছে খালি ফেচবুকত পাইছোঁ মানুহ এটা কৈছে মানে জমনি কিবা কি আছিলে জানো অসম কিবা আসাম তাৰপিছত অসমলৈ আহোঁ দে কি গেলিলে কৈছে দেই তাৰপৰা এই অকল আলু কৈছে আকৌ এই আলু এখন আলুৱে আলুৱে গোটেই অসমলৈ এখন আলুৱে গেলি আকৌ নাই এখন গোটেই আলুৱে আলু ৰ'দটো ওলালে অ কুঁৱলীখিনিও গ'লগৈ মানে ৰ'দটো উঠনি ওলাব বুলিছিলে তেতিয়া এইখিনি হোৱা বহুত চান্স থাকে আকৌ কুঁৱলীটো থাকিলে খালি আজি ৰাতিপুৱা আহিলে থাকি মজা মানে পুৰা খালি খালি লাগে দিনত আহিলে মানে অলপ পাছত আহিব গোটেই মানুহে মানুহ হ'ব এইডোখৰ গোটেই মানুহে মানুহ অহা এতিয়া পুৰা খালি যায় দোকান খুলিছে মানুহৰ লগত যাম বজাৰ নহয় আমি এতিয়া তিনিচুকীয়া হৈ নুঘূ তো সেইকাৰণে মানে এইফালে গৈ উখাপুৰ হৈ টিপাম দলং হৈ আৰু পাছিলে হৈ মাপুং হৈ এনেকৈ যাব লাগিব মাপ পতা হৈ ফ্লেট গেট এইবিলাক গৈ আছোঁ ডাইক গুচি যাব নগৰ মন নগৰ বেছি লাম্বাৰো হয় এতিয়া ডাইক গৈ আছোঁ ৰিজৰ্টটো ফালে আকৌ কুঁৱলীটো ষ্টাৰ্ট হৈ গ'ল যে ন কুঁৱলীটো আকৌ পাই গ'লোঁ যে ইয়াৰ ৰ'দটো নাই আকৌ এইফালে তাততো ৰ'দটো আছিলে ন নাহকতীয়া মানে এডোখৰ এডোখৰ নাহকতীয়া দে গোটেই কুঁৱলী চা কেনে কি ষ্টাইলত পৰিছে নাহলীয়া নাহলীয়া মই নাহো না অঁ মই নাই শুনা নাহলীয়া তো মাপুম পামগৈ এতিয়া এতিয়া গোটেই এইফালে বাগান ধুনীয়া পাত্ৰ ছিজন গ'লে হয় নাই তই কিবা এটা ফুটি দিলে বে কোনটোজনী ফুটি দিলে বে কোনটো নে কি জানো বেয়া চেক চেক আছে বে এই চাৰ্টটো হেৰি কুচাইছিলোঁ আকৌ জেকেটটো ক'ত আছে বে এইজনী এজনী গ'লগৈ নহয় ইয়াতে দিলে হোমটো থাকি গ'ল নহয় ভাল ন বেছি দেখোন নাই আৰু এতিয়া আকৌ এই ফোন মেচ ইনষ্টাগ্ৰামত হেৰি এটা দিলোঁ কম ষ্টৰি এটা আকৌ মোৰ ট্ৰেইন যে ট্ৰেইনবিলাক আহিলে ৰখি থাকিব লাগে সেইদিনা নহয় একে আকৌ ৰখি আছোঁ মই কিমান দেৰি ৰখিছোঁ জানো নাই বহুত ৰখিছোঁ মানে
বিলিহে অকমান দেই হোৱা দিন ন আও মানুহ হল দি মানে হেন কিমান মানুহ মানে নাকম জংচন নেকি কি হয় নাকম ষ্টেচন নেকি ৰাতিপুৱাৰ আমাৰ সেইটোৱে ভাল আৰু গাড়ী মটৰ সিমান নচলে পুং পাং যাব পাৰি কাকতে আছোঁ পাওঁগৈ নাই অৰুণাচল কিন্তু থাম মেলি থাকিব সেইটো অৰুণাচল ন অৰুণাচল ৰাইট অৰুণাচল গোয়িং কিবা কিবি থাকিব আৰু এতিয়ালৈকে পাওঁগৈ নাই পামগৈ লাহে লাহে কিবি বেছি স্পীডো অহা নাই ন বিদেশ আৰু এইটো কি হয় চলো লেটছ গো কথম ভবা নাছিলো এই বৰষুণটো দিব বুলি এনেকুৱা টাইমত দুপাল পৰিছে ন গালে চালে পৰিছে ন গোটেই কাকপথাৰ ৰাস্তাত গোটেই অক পকোৱে আকৌ চেনা এই ৰাস্তাত মজা আছে বাইক খেলিবলৈ জানা নাই কিন্তু তোৰ চকাটো বেয়া ন তোৰ গ্ৰিপে নাই আকৌ অলপ গোটেই চফা হৈ গ'ল বৰষুণ দিছে বৰষুণ দিছে আগত আগ আৰু পাব পাওঁ গেট পঞ্চ গয়া হম লোক তো ইয়াহ পে ক্যা কৰনা পড়ে কা বুজি নাপাওঁ দেই মানে অসমৰ পৰা বা ক'বা পাওঁ দেই যেতিয়া বেলেগখন ষ্টেটত সোমাওঁ মানে অৰুণাচল সোমালোঁ বাইদেউ দেই আমাৰ পইচা লয় অ অসমলৈ গ'লে কেলৈ পইচা নলয় আকৌ ৱেলকাম টু নামচাই ডিষ্ট্ৰিক্ট কোনে এইটো ফেষ্টিভেলৰ কাৰণে আছে হয় নাই হে
เฮ้ยดูสิเฮ้ยดูวันนั้นวันนั้นเลยสิวันนั้นเฟสติวัลเก๋เก๋ไปสเต็กเก๋ไปสวิสไปสเต็กสวิสไปสวิสเฮ้ยสวิสโอ้ยรัสซาเบลก็ได้เฮียมอะไรก็ที่ดูเนี่ยพอเหรอเฮียก็สก็สันนี่เอฟเฟลอุณหภูมิลดบุลูอากาศก็เลยร้อนเว็บผมเนาะอากาศเฮ็ดเตจุนอปังเนี่ยมัวร์ดากุยสิลด้วยบุ๊ดมันเนี่ยบอมซาลียามันเนี่ยเฮ้ยสักครั้งเฮ็ดเจอดูเลยจวนรัสซาลูกมาพอต่อ এখন বগীবিল নালং সরি বগীবিল নালং নহয় দেই সকলি মানে পিকনিক খাবলৈ আহি বুলি জানুৱাৰীত ন বালি নিজে নেকি বা বালি অৰুণাচল ন বালি আৰু হিল হে আকৌ অ অনু বল আগতে যাওঁ নেকি যাওঁগৈ এখন নুসোমাম ঠিক আছে গোলাপ জলদা লৈ ল'বি দেই তো পাই নেলি পাই গ'লো সি মঞ্জিল তো বল এইফালে এতিয়া তেজু আমিতো তেজু নেযাওঁ নহয় ন যাবি নি তেজু।